মা তুমি জানানে তোমাৰ মাত নুশুনিলে মই থাকিব নোৱাৰো যেতিয়া তোমাৰ মাত মাজনিশা শুনো তেতিয়া মই সাৰ পাই উঠো আৰু বুকুখনত এটা বিষ হয় কি জানি তোমাৰ কিবা হৈছে বুলি মা তুমি জানানে তোমাৰ মৰম পাবলৈ মই কিমান হেঁপাহেৰে বাট চাই থাকো যেতিয়া তোমাৰ মৰম নাপাওঁ তেতিয়া মোৰ বুকুখনত এটা বিশেষ হেঁচা মাৰি ধৰে কি জানি তুমি মোক ভাল নোপোৱা বুলি মা মই যে তোমাৰ সেই মৰমবোৰ পাবলৈকে বাট চাই থাকো যেতিয়া তুমি দুখ অনুভৱ কৰা তেতিয়া মই বুজো তোমাৰ বুকুখন গধুৰ হৈ পৰিছে এনে লাগে যেন মই চিঞৰি চিঞৰি কান্দিম আৰু তুমি মোৰ চকু পানীবোৰ মুচি মোক অকণ মৰম কৰি দিবা কিন্তু কান্দিব খুজিলেও শুনো আৰু কান্দিব ভয় হয় জানোচা তোমাৰ চকুত চকু পানীবোৰ দেখো মই জানো মা তুমি যে কিমান কষ্টৰে ধৈৰ্যৰে বান্ধি থৈছা তোমাৰ দুখবোৰ মা তোমাক মই বহুত বেয়া পাইছো কিয় সোধাচোন নালাগে দিয়া সুধিব মই নিজেও নকওঁ ময়ো জানো তুমিও নুসুধা বুলি মা কিয়নো আজিকালি মই তোমাক প্ৰায়ে মন কৰিছো তুমি যেন কিবা চিন্তাত কিবা মন মাৰি থাকা মই সুধিলেও একো নোকোৱাচোন মোক কিন্তু কিয় মা কিন্তু কিয় হাঁহি এটি মাৰি আঁতৰি যোৱা মোৰ পৰা মই কি নাজানো তুমি মৰা সেই হাঁহিটোৰ আঁৰত লুকাই থকা দুখখিনিৰ কথা কেনেকৈ লুকুৱাব পাৰা মা কেনেকৈ সেয়া যে মোৰ আগত ধৰা পৰে ভালকৈয়ে কাৰণ মই জানো তোমাৰ পুত্ৰ নহয় মোৰো মন নাজানে তোমাৰ দুখৰ সমভাগী হ'বলৈ মা মই একো হ'ব নোৱাৰাটোৱে তোমাৰ দুখ নেকি নে তোমাক পিতায়ে দিয়া সেই অতীতক লৈ দুখ মোক এবাৰ কোৱা মা এবাৰ কোৱা তুমি চাগে হতাশ হৈ পৰিছা ন মা এই যে মই ৰাতিপুৱাৰ পৰা গধূলিলৈকে ডিগ্ৰীৰ কাগজখিনিক লৈ অফিচৰ দুৱাৰে দুৱাৰে ঘূৰি ফুৰো আৰু সন্ধিয়া এখন শুকান মুখ লৈ উভতি আহোঁ সেই দেখি চাগে হতাশ হৈ পৰিছা ন মা তুমি দুখ নকৰিবা হতাশো নহবা মই এদিন তুমি বিচৰাৰ দৰেই হৈ উঠিম মাথো তুমি মোক আশীৰ্বাদ কৰা মা মাথো তুমি মোক আশীৰ্বাদ কৰা তোমাৰ আশীৰ্বাদেই মোৰ সপোনৰ কলিবোৰে পাহি মেলিব এদিন তোমাৰ পুত্ৰই তোমাৰ হেতা উজ্জুৰিত হাঁহি বিৰিঙাব এদিন চাই থাকা মাথো তুমি দুখত নাথাকিবা মা মাথো তুমি দুখত নাথাকিবা এবাৰ নিজৰ জীৱনটোৰ কথা ভাবা মা এটা সুখৰ শান্তিময় জীৱন আৰম্ভ কৰাৰ কথা